Hello students, welcome to my class. A video that I start doing 14.3 exercise your question number 1 to. So question number 1 of ki diya sami phara hot sai lo. Yat koise bishor hokolute 15 or 44 bosor boyohor mohilar majot ohostotar aru mittur karon bisari kunu eta hongothone ek jorib solaisil aru nimnukto totthyo homu hotankhot orsot percentage labh korisile. To eta সংগঠন আছিল সংগঠনে 15 ৰ পৰা 44 বছৰ বয়সৰ মহিলাৰ অসুস্থতা আৰু মৃত্যুৰ কাৰণনো কিয় বেছি হয় হে তেওঁলোকে এক জৰীপ চলাইছিল আৰু তেওঁলোকে পাইছিলে এনেকে ক্ৰমিক নং এটো কাৰণ এখিনি আৰু মহিলাৰ মৃত্যুৰ হাৰ এখিনি শতাংশত তো প্ৰথমটো হৈ গ'ল প্ৰসৱকালীন স্বাস্থ্যৰ অৱস্থা ৰিপ্ৰোডাক্টিভ হেলথ কণ্ডিশ্যন 31.8% স্নায়বিক মনোবিকারগ্রস্ত অবস্থা নিউরোসাইকিয়াট্রিক কন্ডিশনস 25.4% আঘাতর সমস্যা ইনজুরিস 12.4% হৃদযন্ত্র সম্পর্কীয় অবস্থা কার্ডিওভাস্কুলার কন্ডিশনস 4.3 শ্বাস প্রশ্বাস সম্পর্কীয় অবস্থা রেসপিরেটরি কন্ডিশনস 4.1% অন্যান্য কারণসমূহ 22% তো এই ধরনের তেওঁলোকে জড়িত চলাই তেওঁলোকে পাইছিলে তো এটা প্রশ্নটো হৈ গ'ল উপরোক্ত তথ্যখিনিক লৈখিকভাৱে উপস্থাপন কৰা তো এই তথ্যখিনিক আমি লৈখিকভাৱে উপস্থাপন কৰিব লাগে তো লৈখিকভাৱে উপস্থাপন কৰিবলৈ হলে দণ্ডলেখ আছে স্তম্ভলেখ আছে নহয় জানো আৰু বাৰম্বাৰতা বহুভুজ আছে তো এই তিনিটাৰ ভিতৰত যিকোনো এটা যোনটো সুইটেবল হয় সেইটো আমি ব্যৱহাৰ কৰিব লাগে তো মই ভাবো দণ্ডলেখটো আঁকিব লাগিব দুই নম্বৰটো হৈ গ'ল সমগ্র বিশ্বত মহিলাৰ অসুস্থ স্বাস্থ্য আৰু মৃত্যুৰ ক্ষেত্ৰত কোনটো অৱস্থা প্ৰধান কাৰণ হিচাপে গণ্য কৰা হয় তো তিনি নম্বৰটো কৈছে তোমাৰ শিক্ষকৰ সহায়ত দুই নম্বৰত প্ৰধান কাৰণ ৰূপে উল্লেখিত কাৰণসমূহৰ ভিতৰত প্ৰধান ভূমিকা লোৱা দুটা কাৰণ নিৰ্ণয় কৰিবলৈ চেষ্টা কৰা তো এইখিনি আমি কৰিম প্ৰথমতে আমি লৈখিকভাৱে উপস্থাপন আমি কৰি লওঁ ঠিক আছে ইয়াৰ বাবে আমি গ্ৰাফ পেপাৰতো কৰিব পাৰোঁ বা হোৱাইট পেপাৰতো আমি কৰিব পাৰোঁ মই হোৱাইট পেপাৰত কৰি দেখুৱাম গ্ৰাফ পেপাৰত তোমালোকে নিজেই পাৰিবা সহজ সেইটো তো হোৱাইট পেপাৰত মই কৰি দেখুৱাম এতিয়া আমি দণ্ডলেখ বা বাৰ গ্ৰাফ আঁকিবলৈ এক্স অক্ষ আৰু এইফালে লম্ব হবে ওয়াই অক্ষ আমি আঁকি লৈছোঁ পৰস্পৰ লম্ব হ'ব লাগিব এইটো আমিতো জানোৱে নহয় জানো তাৰপিছত মই ইয়াত দাগ দি লৈছোঁ এয়া জিৰ'ৰ পৰা টেন টেনৰ পৰা টুৱেণ্টি টুৱেণ্টিৰ পৰা থাৰ্টি থাৰ্টিৰ পৰা ফৰ্টি কিয়নো আমাৰ মেক্সিমাম যিটো মহিলাৰ মৃত্যুৰ হাৰ যিটো পাৰ্চেণ্টেজত দিয়া আছে বা শতাংশত দিয়া আছে 31.8 গতিকে ইয়াত আঁতি যাব নহয় জানো থাৰ্টিতকৈ বেছি লাগিব এইটো মই ইঞ্চি চাইড লৈছোঁ চাবা স্কেলত এতিয়া ভালকৈ লক্ষ্য কৰিলে দেখা পাবা স্কেলত চেণ্টিমিটাৰ চাইডো আছে ইঞ্চি চাইডো আছে কোনটো সুবিধা হ'ব আমাৰ ল'বলৈ ইয়াতে এইটো কি কয় ইঞ্চি চাইডটো আমাৰ সুবিধা হ'ব চেণ্টিমিটাৰ চাইডটোতকৈ তোমালোকে যেনেকৈ সুবিধা হয় তেনেকৈ ল'লে হ'ল তো ইয়াতে মই ইঞ্চি চাইডটো লৈছোঁ যাতে আমাৰ আঁকিবলৈ সুবিধা হয় আৰু ইয়াতে এইফালে এক্স অক্ষৰ ফালে মই প্ৰত্যেক চেণ্টিমিটাৰৰ দূৰে দূৰে দাগ দি থৈছোঁ ঠিক আছে প্ৰত্যেক চেণ্টিমিটাৰৰ দূৰে দূৰে দাগ দি থৈছোঁ এইটো হ'ল এক্স অক্ষ এইফালে লিখিম মহিলাৰ অসুস্থতা আৰু মৃত্যুৰ কাৰণ এইটো এক্স অক্ষৰ ফালে যাব আৰু যিটো মহিলাৰ মৃত্যুৰ হাৰ যিটো আছে সেইটো আমি ৱাই অক্ষৰ ফালে আমি হিচাপটো কৰিম তো প্ৰথমটো আছে 30.1 তো এইটো 30 আছে তো ইয়াৰ পৰা আমি এই মই ইঞ্চি চাইজটো বহুৱাই লৈছোঁ দেখিছা ডাঙৰ ডাঙৰ চাইজটো এইটো মই বহুৱাই লৈছোঁ তো 30 আছে এইখিনিলৈকে তাৰমানে এইটো পইণ্ট হৈ গ'ল 30 আমাক লাগে 31.8 তো 31টোতো আমি এইটো পালোঁৱে 0.8টো যিটো এই সৰু ঘৰটো যিটো আছে এই সৰু ঘৰটো এইটো 31 হৈ যাব এইটো 30 যিহেতু এইটো 30 দাগ 31 হৈ যাব তলৰ পৰা শূন্যৰ পৰা এইটো 30 এইটো 31.8 মানে মোটামুটি 32 গতিকে এই দ্বিতীয় দাগটোৰ অকণমান তলত দাগটো দিলেই হ'ল ঠিক আছে তাৰপিছত আমি এনেকৈ আঁচটো টানি দিম হৈ গ'ল তাৰপিছত এইফালেও আমি সেই একেধৰণে আমি দাগটো দিব লাগিব ঠিক আছে এয়া দাগটো দিলোঁ ঠিক আছে এতিয়াটো আমি লগ লগাই দিম এয়া চোৱা মই লগ লগাই দিলোঁ তো প্ৰথমটো আমাৰ হৈ গ'ল যিটো আছিলে প্ৰসৱকালীন স্বাস্থ্যৰ অৱস্থা 31.8 এইটো হৈ গ'ল তাৰপিছৰটো কিমান আছে 25.4 তো মই স্কেলটো পাতি লৈছোঁ এঘৰ বাদ দি পেলাই আমি কৰিম এইটো হ'ল 20 অৰ্থাৎ এই যিটো ডাঙৰ দাগটো আছে এইটো মিলাই লৈছোঁ মই ইঞ্চি চাইডটো লৈ আছোঁ ইঞ্চি চাইডটো লৈ আছোঁ তো এইটো হৈ গ'ল 20.25টো মানে এইটোৰ আৰু এইটো ডাঙৰ দাগ দুটাৰ মাজৰটো হৈ গ'ল 25 আমাক লাগে 25.4 তো 25 আৰু এটা দাগ ল'লেই হ'ল ঠিক আছে বা এই এটা দাগৰ মাজৰটো ল'লেও হ'ব যিটো আছে এইটো 25 হ'ব এইখিনিত হয়নে 25.4 অকণমান বেছি ল'লেই হ'ল ঠিক আছে তো আমি এইটো দাগটো লৈ ল'লোঁ
এয়া তারপিছত পিছৰটো আকৌ এটা ইয়াতে ড্ৰ কৰি দিম এটো আমি ড্ৰ কৰি দিলো সমান সমান মোটামুটি ঠিক আছে তো এতিয়া আমি এটো লগ লগাই দিম দুই নম্বৰটো আমাৰ হৈ যাব এয়া দুই নম্বৰটো হৈ গ'ল এতিয়া আমি তিনি নম্বৰটো ইয়াতে এটা এটা ঘৰ এৰি পেলাই আমি কৰিম তিনি নম্বৰটো আছিলে 12.4 তো 12.4 এইটো 10 আছে এই ডাঙৰ দাগটো 10 11 12 12.4 মানে এইটো এইটো যিহেতু 10 হৈ গ'ল এইটো মই দাগ দি আছোঁ এইটো 10 চিধা চিধি কৈ দিলোঁ এইটো 10 11 12 এইটো হ'লে 13 হৈ যাব 13তকৈ অকণমান কম হ'ব লাগে মাজতে আমি দাগটো দিলোঁ ঠিক আছে মোটামুটিকৈ দিলে হৈ গ'ল বেছি হৈ গ'ল অকণমান এইখিনিলৈকে হ'ব লাগে মোৰ ঠিক আছে তো ইয়াতে আকৌ দিলোঁ এইটো দিলোঁ মই 12.4 মাজতে দিছোঁ এইটো মই লগ লগাই দিম তাৰপিছত মই এইটো লগ লগাই দিলোঁ এতিয়া আছে নেক্সটটো আছে 4.3 মানে এই ইঞ্চি চাইডৰ যিটো সৰু সৰু দাগ আছে এইখিনিৰ পৰা এইখিনিলৈতো 10 আছে তাৰমানে ইয়াৰ পৰা এইখিনিলৈ এইটো ডাঙৰ দাগটো দেখি আছা স্কিনত অহা নাই এতিয়া এইটোৰ পৰা এইটোলৈ ডাঙৰ দাগটো নিশ্চয় দেখি আছা ইয়াতে এইটো হৈ গ'ল এইখিনিৰ পৰা এইখিনিলৈ 10 তো আমি এতিয়ালৈকে 4.3 তো 4টোতো আমি পাম 1 2 3 4 সৰু সৰু ঘৰ এইটো 4 হৈ গ'ল 0.3টো অকণমান বেছি 4তকৈ অকণমান দুটামান বিন্দু বেছিকৈ ল'লে হ'ল ঠিক আছে তো এইটো হৈ গ'ল আমাৰ 4.3 তো আমি ইয়াতো একেধৰণে দিব লাগিব এইফালেও নিশ্চয় ধৰিব পাৰি আছা অকণমান এতিয়া সমস্যা হৈছে দেখাবলৈ তো এইটো 4.3 তো এইটো আমি লগ লগাই দিম এতিয়া এইবিলাক একো টান নহয় অকণমান মন কৰিলে নিজে পাৰিবা এইটো 4.3 ঠিক আছে তো তাৰপিছত আছে 4.3 পিছত 4.1 তাৰমানে মোটামুটি 4 তাতকৈ অকণমান বেছি তাৰমানে সৰু সৰু এই চাৰিটা দাগ মই কোনটো চাইডটো কৰি আছোঁ ইঞ্চি চাইডটো কৰি আছোঁ দেখি আছেনে দাগবিলাক এইটো চেণ্টিমিটাৰ চাইড নহয় এইটো ইঞ্চি চাইড গতিকে তোমালোকে চাই ল'বা এতিয়া 4.1 তো 1 2 3 4 তো এইটো 4 চাৰিটা দাগ লৈ ল'লোঁ তো 4.1 মানে অকণমান বেছিকৈ কৰিলে হৈ গ'ল তো এইফালেও আমি ল'ম অকণমান বেছিকৈ লৈ লৈছোঁ তো আগৰটোতকৈ অকণমান চুটি হ'ব লাগিব এইটো হৈ গ'ল আমাৰ 4.3 তাৰপিছত আছে 22.0 এইটো নহয় জানো তাৰপৰা সৰু সৰু ঘৰ দুঘৰ আমি দি দিম ঠিক আছে তো এয়া এইফালে আমি স্কেলটো চিধাকৈ আমি পাতি ল'ব লাগিব একদম চিধাকৈ পাতিবা এইফালে ডাঙৰ আঁচটো এই আঁচটোৰ সৈতে মিলি থাকিব লাগিব তেতিয়া ষ্ট্ৰেট হয় 22 ক'ত আছে এইটো 10 এইটো 20 এইখিনিৰ পৰা এইখিনিলৈ ডাঙৰ ডাঙৰ দাগবিলাক দেখা পাই আছে নিশ্চয় এইটো এইটো সংখ্যাবিলাক লিখা অকণমান যদি স্পষ্ট নাই হোৱা যদি ধৰিব পাৰিছা এইটোৰ পৰা এইটোলৈ 10 এইটো 20 তাৰপিছত সৰু সৰু দুটা দাগ 22 হ'ব তো এয়া ষ্টুডেণ্ট আমি মোটামুটি কমপ্লিট কৰিছোঁ তাৰপিছত আমি এনেকৈ ইয়াত লিখি দিম এই স্তম্ভটো আছিলে প্ৰসৱকালীন স্বাস্থ্যৰ অৱস্থা সূচাইছে এই হেৰি স্তম্ভটোৱে সম্পূৰ্ণ মই দেখাম অলপ পিছত দ্বিতীয় স্তম্ভটোৱে স্নায়ৱিক মনোবিকাৰগ্ৰস্ত অৱস্থা বেছি দীঘল দীঘল আছে শ্বৰ্টকাটতো তোমালোকে লিখিব পাৰা তাৰপিছত এই তিনি নম্বৰ স্তম্ভটো আছিলে আঘাতৰ সমস্যা এনেকুৱা আছিলে হৃদযন্ত্ৰ সম্পৰ্কীয় অৱস্থা আছিলে তাৰপিছৰ স্তম্ভটো আছিলে শ্বাস প্ৰশ্বাসজনিত সমস্যা তাৰপিছৰ স্তম্ভটো আছিলে অন্যান্য সমস্যা তো এনেকৈ আৰু শেষত এই এইফালে আমি একচক্ষৰ ফালে আমি কি আঁকিলোঁ এইবোৰ আঁকিলোঁ মহিলাৰ অসুস্থতা আৰু মৃত্যুৰ কাৰণ এইবিলাক আমি এইফালে আঁকিলোঁ বা লিখিলোঁ হয়নে তো মই ওপৰৰ পৰা এবাৰ দেখাই দি আছোঁ তোমালোকক একদম সকলোতকৈ আগতে আমি স্কেল লিখিম এক একক ইকুৱেল টু 10% যিহেতু আমাৰ ইয়াত শতাংশ দিয়া আছিলে গতিকে আমি এইটো পাৰ্চেণ্টেজতে আমি লিখিব লাগিব ঠিক আছে তাৰপিছত ৱাই এক্সৰ ফালে আমি মহিলাৰ মৃত্যুৰ হাৰ এইটো আমি কৰিলোঁ হয়নে তাৰপিছত এয়া ইয়াৰ পৰা ইয়ালৈ সমান সমান দূৰত্বত আমি দাগবিলাক দিছিলোঁ চাৰিটা দাগ 10, 20, 30, 40 দিছোঁ যিহেতু আমাৰ 31.8 আমাৰ হায়েষ্ট আছিলে গতিকে 40ৰ ভিতৰত আছে 40ৰ ভিতৰত গতিকে আমি 40লৈকে আমি এইটো দাগটো দি ল'ব লাগিব ঠিক আছে কিন্তু দূৰত্ববিলাক সমান হ'ব লাগিব ঠিক আছে তাৰপিছত আমি এয়া এইটো 0 প্ৰথমতে লিখিব লাগিব 0ৰ পৰা আৰম্ভ কৰি এনেকৈ তাৰপিছত এয়া আমি এইখিনি লিখি দিলোঁ ওপৰৰ পৰা আকৌ এবাৰ দেখাই দিছোঁ দণ্ডলৈ থকাটো অতি সহজ তোমালোকে অকণমান মন কৰিলে পাৰিবা তেনেহ'লে আমি এক নম্বৰ প্ৰশ্নৰ এক নম্বৰ
তো আমি করিলো উপরোক্ত তথ্যখিনিক লক্ষিকভাবে উপস্থাপন করা আছিল সেইটো আমি লক্ষিকভাবে উপস্থাপন করিলো দণ্ডলেখৰ সহায়ত। দুই নম্বৰটো আছে সমগ্র বিশ্বত মহিলাৰ অসুস্থ স্বাস্থ্যৰ মৃত্যুৰ ক্ষেত্ৰত কোনটো অৱস্থা প্ৰধান কাৰণ হিচাপে গণ্য কৰা হয়। তার উত্তরটা হল সমগ্র বিশ্বত মহিলার অসুস্থ স্বাস্থ্য আর মৃত্যুর ক্ষেত্রে প্রসবকালীন স্বাস্থ্যর অবস্থাটোয় প্রধান কারণ হিসাবে গণ্য করা হয়। এক নম্বরটোয় আছে চাবাসন তা দিয়া আছে 31.8% আটাইত বেশি হার কোনো মৃত্যুর কারণটো হয় প্রসবকালীন স্বাস্থ্যর অবস্থা নয় জানো, গতি আমি ইয়াতে লিখিছো প্রসবকালীন স্বাস্থ্যর অবস্থাটোয় প্রধান কারণ হিসাবে গণ্য করা হয়। তারপর তিন নম্বর কইসিলে তিন নম্বরত যে তোমার শিক্ষকর সহায়ত দুই নম্বরত অর্থাৎ এই যেটা আমি লিখিলো ইমানত প্রধান কারণ হিসাবে বা কারণরূপে উল্লেখিত কারণসমূহের ভিতর প্রধান ভূমিকা লওয়া দুটা কারণ নির্ণয় করবলে চেষ্টা করা যে প্রসবকালীন স্বাস্থ্যর অবস্থাটোতেই মহিলাসকলের বেশি মৃত্যুর হারটো বেশি তার কারণনো কি হব পারে উল্লেখ করব দিছে। প্রধান কারণ দুটা মই ইয়াত উল্লেখ করছো, সজাগতার অভাব এক নম্বর, দুই নম্বরটো সুচিকিৎসার অভাব। তো আজির ভিডিওটি মই ইয়াতে সামৰিছো স্টুডেন্টস, নেক্সট ভিডিওত আকৌ লগ পাম নতুন কোয়েশনের সলিউশনের সহ। থ্যাংক ইউ স্টুডেন্টস, কিপ ওয়াচিং মাই চ্যানেল।